এদিন এদিন খাই নহয় সঁচা ঘটনা বোৰ হেৰি খাই দেখিছ নহয় আজিকালি বোৱাৰীবোৰ পাছা আজিকালি বোৱাৰীবোৰ আৰু বোৱাৰী নিচিনা নহয় আগতে শাহুৱেকবিলাকে বোৱাৰীক কিবা এটা ক'লেও বোৱাৰীয়ে মুখেৰে মাতেই নামাতে কেঁচু হৈ থাকিব আজিকালি দেখিছ নহয় শাহুৱেকে কিবা এটা ক'লে শাহুৱেকে মুখে মুখে কাজিয়া কৰিব সেইকাৰণে কৈছোঁ পুষ্পা তই তোৰ বোৱাৰীক হাত কৰি থবি নহ'লে তোৰ লগতে তেনেকুৱাই কাজিয়া কৰিব তাৰপিছত লাগিলে তোকে ঘৰৰ পৰা উলিয়াই দিব নাই নাই তাই তেনেকুৱা নহয় তাই মোৰ মুখে মুখে কথা ক'বলৈকে সাহস নকৰে মোক এইখন ঘৰৰ পৰা উলিয়াব পাৰিব নেকি তাই মোলৈ ভয় কৰি থাকে মই এইটো কৰা সেইটো কৰা বুলি অৰ্ডাৰ দি থাকোঁ নহয় তাই সাহস নকৰে তেনেকুৱা কৰিবলৈ তাই মুখে মুখে কথা কওকচোন গতিয়ে বাহিৰ কৰি দিম ৰহ মই তোক দেখুৱাই আছোঁ মোৰ আচল ৰূপ আই বৈ বৈ আই বৈ এইফালে ঐ আহিবলৈ ইমান সময় লাগে ভিতৰত মই কি কৰি আছিলি আৰু তই দেখিছ নাই মোৰ লগৰ ছোৱালীজনী মোৰ ঘৰলৈ আহিছে তাইক চাহ দিব লাগে বুলি নাজানা মই তোক আকৌ ক'ব লাগিব নেকি মা মই চাহ বনাব গৈছিলোঁ আপুনি কৈ আছিলে জানো ধুনীয়াকৈ ৰ'দ দিছে কাপোৰকেইটা ধুই দিলে মানে ভালকৈ শুকাব আৰু মই খুৰী আহিছে বুলি গমেই নাপাওঁ নহয় এতিয়াহে দেখিছোঁ হ'ব দিয়ক মই কাপোৰকেইটা ধুই লওঁ তাৰপিছত চাহ বনাম তই মোৰ মুখে মুখে কথা কৈছ ঐ তই তেনেকুৱা কথা কৈছ বুলি ভাবিছ তই মোক চিনি পোৱা নাই চাবি আকৌ এইখন ঘৰত থাকিবলৈ নাপাবি যি কৈছোঁ সেইটো কৰ মোৰ আগৰজনীৰ কাৰণে চাহ বনাগৈ যা বেছি ওপৰত কথা নকবি বুজিলি নাই মা বুজিলোঁ হ'ব দিয়ক মই চাহ বনাই লৈ আহোঁগৈ আপোনাৰ কাৰণে আৰু খুৰীৰ কাৰণে কাপোৰকেইটা পিছতেই ধুম ময়ো তোৰ পৰাই শিকিব লাগিব বোৱাৰী শাসন কৰিবলৈ ভালেই কৰিছ এনেকৈ অলপ ভয় খুৱাই ৰাখিব লাগে তেতিয়াহে কথা মাতে কাম হ'ব তোৰ বোৱাৰীয়ে তোলৈ কপি থাকে ক'লে গ'ল বাৰু দেখা দেখি নাই ভিতৰতে সোমাই কি কৰি থাকে জানো বুজি নাপাওঁ বৰ কিটিকিলে থাকে মোৰ তাই কামটো দেখিলে মানে কাম বনটো একো নাই আমত খাইছে আমত ফিছে আৰু কি লাগে দুখীয়া ঘৰৰ এজনী ছোৱালী আনি বিপদতহে পৰিলোঁ এতিয়া অট্টালিকাত থাকিবলৈ পাইছে ঐ বোৱাৰী কওকচোন মই শুই আছিলোঁ তই শুই আছিলি ঐ ঘৰৰ কাম কৰিব মই কৰিম নেকি তোক মই বাথৰুমটো চাফা কৰিবলৈ কৈছিলোঁ কাপোৰ কেইটামান তিয়াই থোৱা আছে সেইকেইটা ধুবলৈ কৈছিলোঁ কেতিয়া কৰিম বুলি ভাবিছা কামবোৰ এনেকৈ শুই থাকিলে নহ'ব এনেকৈ শুই থাকিলে নহ'ব যা সোনকালে কামবোৰ কৰি ল'গৈ আৰু মই এতিয়া লগৰ এজনী ঘৰলৈ যাওঁ কাম আছে অলপ আহোঁতে অলপ দেৰি হ'ব কামবোৰ ভালকৈ কৰিছোঁ বহুত বেয়া লাগিছে জ্বৰ উঠি আহিছে কামবোৰ কোনোমতে কৰিছোঁ জ্বৰ উঠি হস্পিটেললৈ যাবলৈ হ'লে বুলি ভাবিছোঁ ডাঙৰ কিবা এটা খালে কি কৰিবি তেতিয়াতো মৰিয়ে থাকিবি চাগে একো নহয় এনেকুৱা জ্বৰ বহুত দেখিছোঁ একে ৰাতিতে ভাল হৈ যাব তই এতিয়া সোনকালে কামবোৰ কৰি ল'বি আৰু এটা কথা ক'বলৈ পাহৰিছে নহয় আজি গধূলি মোৰ লগৰ দুজনীমান আহিব দেই আমাৰ ঘৰলৈ তোৰ হাতৰ খানা খাবলৈ আহিব সেইকাৰণে ভালকৈ খানা চানাবোৰ বনাই থবি ঠিক আছে মা আপুনি চিন্তা মনে থাকক মই ভালকৈ খানা চানা বনাই থৈ দিম আপোনাৰ লগৰ কেইজনীৰ কাৰণে হ'ব দিয়ক মাছৰ জোলখন খুব ভাল হৈছে খাবলৈ সেইটো হয় বাৰু দেই তাই চব বনাবলৈ জানে মই কিবা এটা খাওঁ বুলি ক'লে লগে লগে বনাই দিব বৰ ধুনীয়াকৈ বনাই নহয় মই খাবলৈ খুব ভাল পাওঁ সেই নহয় তহঁতে আজি আমাৰ ঘৰলৈ আহিলি মোৰ বোৱাৰীৰ হাতৰ খানা খাবলৈ এতিয়া অহা দেওবাৰে মই তহঁতৰ ঘৰলৈ যাম বুলি ভাবিছোঁ আমি গোটেইকেইজনীয়ে যাম আৰু পইচা নিদিবা তোৰ বোৱাৰীয়ে কেনেকুৱা খাদ্য বনাই আমি গম পাব লাগিব নহয় আমাৰো মন যায় খাবলৈ অহা দেওবাৰে আমি তহঁতৰ ঘৰলৈ যাম আমাৰ ঘৰলৈ যাবি নেকি হেৰি নহয় মই অহা দেওবাৰে ঘৰত নাথাকিম মই ফালে যাম বুলি ভাবিছোঁ বেলেগ এদিন যাবি নহ'লে তোৰ কথা জানো নহয় আমি যাম বুলি তই ভয়ে খাইছোঁ চাগে তই ঘৰত থাকিলে নাথাকিলে আমি যামেই আমি যোৱাৰ কাৰণে বাৰু তই বেয়া পাবি নেকি নাই কেলৈ বেয়া পাম মইতো ভালেই পাইছোঁ তহঁতে নিজে যাম বুলি কৈছ হ'ব যাবি তহঁত গোটেইকেইজনীয়ে যাবি মোৰ বোৱাৰীৰ হাতৰ খানা খাই আহিবগৈ তহঁত আহিবি নেকি ইমান সোনকালে আহি বুলি ভবা নাছিলোঁ নহয় মই সোনকালে অহা দেৰিকৈ অহা একেই কথা ইয়ালৈ আহিম বুলি ভাবিলোঁ যেতিয়া আহিয়ে গ'লোঁ আমি অহাটো বিচাৰিছিলোঁ নেকি বোৱাৰী ক'লৈ গ'ল তাই ওলাই আহিবলৈ কোৱা আকৌ আছে ঘৰতে আছে ভিতৰতে আছে কিবা কৰি আছে নেকি কাম কৰি আছে চাগে তাই চাগে আমাৰ কাৰণে খানা বনাই আছে মইতো
ওলাই আহিলে কোৱা আকৌ বহুত দিন তোৰ বোৱাৰীক দেখাই নাই নহয় ৰাজি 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 অলপ ওলাই আহিবাচোন আলহী আহিছে কোন আলহী আহিল নো এয়া কোন হয় মা নহয় ৰাজি আলহী মানে এইকেইজনী মোৰ লগৰ ছোৱালী হয় ইহঁতক আজি আমাৰ ঘৰলৈ আহিবলৈ কৈছিলোঁ ইহঁতে তোমাৰ হাতৰ পোলাও লুচি পুৰি বিৰিয়ানী খাম বুলি কৈছিলে আকৌ তুমি বনাবাচোন দেই ইহঁতৰ কাৰণে ভালকৈ খোৱা যোগাৰ কৰিবা হয় নেকি মা আপোনাৰ লগৰ ছোৱালী হয় আপুনি আগতে ক'ব লাগিছিল আপোনাৰ লগৰ ছোৱালী আজি আমাৰ ঘৰলৈ আহিব মই তেতিয়া পোলা চোলা অৰ্ডাৰ কৰি দিলোঁ হয় আৰু আজি আপোনাৰ কি হ'ল মা গা চা বেয়া নেকি সদায়তো ঘৰৰ কামবোৰ আপুনিয়ে কৰে বাচন ধোৱাৰ পৰা আদি কৰি ঘৰ চাফা কৰালৈকে কাপোৰ ধোৱালৈকেতো চব কামেই কৰে খানাও বনায় আজি আকৌ আপুনি মোক খানা বনাবলৈ কৈছে মা আপোনাৰ মাজে সময়ে কি হয় নাজানো আৰু দেই গাটো বেয়া যদি ক'ব ডাক্তৰৰ ওচৰলৈ লৈ যাম দেখুৱাই আহিমগৈ যাওক যাওক আপোনাৰ লগৰ ছোৱালী কেইজনীৰ কাৰণে আপুনিয়ে খানা বনাওকগৈ মোৰ বেলেগ কাম আছে এইজনী তোৰ কেনেকুৱা বোৱাৰী লক্ষ্মী বোৱাৰী নে লক্ষ্মী বোৱাৰী তোৰ মুখে মুখে এনেকৈ কথা কয় তোৰ লগত এনেকৈ ব্যৱহাৰ কৰে তাই একো কামেই নকৰে নেকি ঘৰৰ কামবোৰ তই কৰিবলগীয়া হয় কৃষ্ণ কৃষ্ণ পুষ্পৰ বোৱাৰীজনী কিন্তু এনেকুৱা নহয় দেই পুষ্পহঁতৰ ঘৰলৈ গৈ ইমান ভাল লাগিল ইমান ধুনীয়াকৈ খুৱাই বৈ পঠিয়ালে আমাক তোৰ বোৱাৰীজনী মানিব লাগিব তাহাঁতে সকলো কথা গম পালে তেতিয়া মইনো আৰু কি লুকুৱাই ৰাখিম বোৱাৰীজনী এনেকুৱাই সদায় মোৰ লগত এনেকুৱাই ব্যৱহাৰ কৰে তাই একো কাম নকৰে ঘৰৰ গোটেই কামবোৰ ময়ে কৰোঁ তাই যদি কিবা এটা কৰিবলৈ কওঁ তেতিয়া তাই মোৰ লগত কাজিয়া কৰে মই সেইকাৰণে তহঁতে আমাৰ ঘৰলৈ অহাটো বিচৰা নাছিলোঁ কিন্তু তহঁতে মোৰ লগৰ ছোৱালী হয় আহিবলৈনো কেনেকৈ মানা কৰিম পুষ্প তোৰ ভাগ্যখন সঁচাকৈয়ে ভাল তোৰ বোৱাৰীজনী বহুত ভাল লক্ষ্মী বোৱাৰী তই যি কওঁ তাই তাকেই শুৱে তাকেই কৰে তাইক তই মৰম কৰিবি বোৱাৰীৰ লগত মই ইমান অত্যাচাৰ কৰিলোঁ তাই সঁচাকৈ লক্ষ্মী বোৱাৰী আজিলৈকে মোৰ মুখে মুখে কথা এষাৰ কৈ পোৱা নাই মইহে তাইক বুজিব নোৱাৰিলোঁ বেছি দিনলৈ বেয়া লাগিছে মই এতিয়া তাৰ পৰা ক্ষমা বিচাৰিব লাগিব বহুত ভুল কৰিলোঁ মই মা আহিলে মটনিয়াৰ পৰা আপুনি অহালৈ বাট চাই আছোঁ ইমান দেৰি হৈছে চিন্তা হৈ গৈছিল মই সেই নহয় মা ভাত খাই আহিলে নহয় ন মই অলপ আগত ভাতকেইটা খাই উঠিছোঁ ঐ বোৱাৰী শুনচোন তই মোক ক্ষমা কৰি দিবি মই তোক বহুত অত্যাচাৰ কৰিলোঁ মই এতিয়া বুজি পালোঁ তোৰ দৰে বোৱাৰী এজনী পাবলৈ ভাগ্য লাগিব মোৰ ভাগ্যখনেই ভাল তোৰ নিচিনা লক্ষ্মী বোৱাৰী এজনী বোৱাৰী হিচাপত পালোঁ মই বহুত ভুল কৰিলোঁ ক্ষমা কৰি দিবি মোক মই আজিৰ পৰা আৰু এনেকুৱা কেতিয়াও নকৰোঁ তোক আজিৰ পৰা মই নিজৰ ছোৱালীৰ নিচিনা মৰম কৰিম হ'ব দিয়া নাকান্দিবাচোন মই এতিয়াও আপোনাক বেয়া পোৱা নাই আপুনি মোৰ নিজৰ মা নিচিনা মই আপোনাক শাহু বুলি কেতিয়াও ভবাই নাই মা বুলিহে ভাবিছোঁ আজিহে আপুনি মোক ছোৱালী নিচিনা মৰম কৰিম বুলি ক'লে একো নাই ইয়াতকৈ আৰু ডাঙৰ কথা মোৰ কাৰণে একো হ'ব নোৱাৰে মা হ'ব দিয়ক কণা কণা কৰি থাকিবচোন নহ'লে ময়ো কান্দি পাম আপুনি আৰু মই সদায় এনেকৈ মিলি জুলি থাকিম দেই মা